ক্ষমা নাই। কালি মোৰ ককাদেউতাই আক্ষেপ কৰিছে যে দুবছৰীয়া তোৰ সভাপতি কাৰ্যকালত দুটা তই অপ্ৰয়োজনীয় শব্দ অসংযতভাৱে ব্যৱহাৰ কৰিছে। এইটো তই নামঘৰত চাকি বন্তি জ্বলাই এই প্ৰাৰ্থনাটো গাবি। ভগৱান শ্ৰীকৃষ্ণক অপমান কৰা ভূপেন বৰাক ক্ষমা নকৰে ভকত বৈষ্ণৱ ভগৱানে। তেওঁ যিটো অপৰাধ কৰিছে সেইটো অক্ষমণীয় অপৰাধ, গতিকে তাক ক্ষমা নাই। সেইকাৰণে ভগৱানকহে অপৰাধ কৰিছে বুলি আমি ভাবোঁ। গুৰুজনাৰ জন্মস্থান বটদ্ৰৱাত চেলেংচুৰীয়া গামোচা পিন্ধি থানাত গোচৰ তৰিলে ভকত বৈষ্ণৱে। লাভ জেহাদত শ্ৰীকৃষ্ণ আৰু মহাভাৰতৰ প্ৰসংগ আনি বাৰুকৈয়ে ৰোষত পৰিছে প্ৰতিষ্ঠান সভাপতি ভূপেন বৰা। নাম গায়ো তৎ পোৱা নাই ভূপেন বৰাই। মই দূৰ আছাৰ কেৱলে তোমাৰ অপৰাধী নাৰায়ণ খমিও কহৰি লৈও দাসখৰি পখিলো হেৰা শৰণ পিছে ক্ষমাটো বাদেই কাঠৰ চকীত বহি গোঘা গোহাক লৈ আপত্তিহে ব্যক্ত কৰিছে সত্ৰ সমাজে। তেখেতে এখন সিংহাসন সদৃশ চকীত বহি লৈ যিধৰণে গাই পৰিৱেশন কৰিছে আৰু যিধৰণে ৰাইজক ক্ষমা খুজিছে তেখেতৰ এইটো এটা অহংকাৰী মনোভাৱৰ পৰিচায়ক। তেওঁ এতিয়া বৰ্তমান যি জ্ঞানৰ নমুনা দাঙি ধৰিছে সেই নমুনাই তেওঁ পাঠেক হ'বনে না তেওঁ কূটনীতিবিদ হ'ব সেই বিষয় লৈ পেলাই এটা চিন্তনীয় বিষয়, যিহেতু তেওঁ জেহাদীৰ পোষণকৰ্তা ত্ৰাণকৰ্তা পালনকৰ্তা বুলি মই অনুভৱ কৰোঁ। ভূপেন বৰাৰ আপত্তিজনক মন্তব্যৰ পিছতেই গোলাঘাটৰ শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত প্ৰৱেশ নিষিদ্ধ কৰিলে ভূপেন বৰাৰ। শৰাই বন্তি আগবঢ়াই গুৰু আসনৰ শৰণাপন্ন হ'লেহে নামঘৰত কৰ্ণধাৰ সমিতিয়ে ভূপেন বৰাক দিব প্ৰৱেশৰ অনুমতি। তেখেতে নিজেই ভগৱানৰ ওচৰত যদি জগৰ লগায় ভগৱানৰ ওচৰলৈ আহি তেখেতৰ কোনো প্ৰয়োজন লাভ নাই, গতিকে সেইকালে তেখেতে নিজেই ভগৱানৰ ওচৰত ক্ষমা ভিক্ষা বিচাৰক আৰু আঠখেলীয়া নামঘৰলৈ আহক, প্ৰভু শ্ৰীচৰণত সেৱা জনাওক। মাজুলীৰ আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশচন্দ্ৰ দেৱগোস্বামীসকলে ক্ষমা বিচাৰিলেও তেওঁৰ দোষ ক্ষমাৰ যোগ্য নহয়। তেওঁ যিটো অপৰাধ কৰিছে সেইটো অক্ষমণীয় অপৰাধ, গতিকে তাক ক্ষমা নাই। তথাপিতো তেওঁ যদি আহি মানুহক জনালেহেঁতেন নিশ্চয় কিবা এটা তেওঁ পথ পালেহেঁতেন। ইয়াৰ পূৰ্বে শুকুৰবাৰে ভূপেন বৰাই কৈছিল ৰাজনৈতিক মহলে নালাগে, কিন্তু সত্ৰ সমাজে তেওঁৰ ভুল মৰিখন কৰি দিয়ক। বিজেপিলে মই ভয় কৰি মুখ্যমন্ত্ৰীলৈ ভয় কৰি নহয়, কিন্তু বাপ সমস্ত ভকত সমস্তই যাতে ভুল নুবুজে মুখ্যমন্ত্ৰীয়ে কি কৈছে সেইটোলৈ মই অকণো ভূক্ষেপ নাই। কিন্তু যেতিয়া এজন সত্ৰাধিকাৰে মোক ভুল ধৰে, যেতিয়া এজন ভকত বৈষ্ণৱে ভুল ধৰে, তেতিয়া মই এইটো মোৰ কাৰণে অসহনীয় বেদনা হৈ যায়। কিন্তু ভূপেন বৰাৰ অনুৰোধ নৰজিল ভকত বৈষ্ণৱ সমাজৰ কাষত। ইফালে ভকত বৈষ্ণৱ সমাজৰ এই আপত্তিৰ সমান্তৰালভাৱে থানাই থানাইও এতিয়া বিভিন্ন দল সংগঠনে ভূপেন বৰাৰ বিৰুদ্ধে তৰিছে গোচৰ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু তিতাবৰৰ পৰা অনমোল যাদৱৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।